বিশ্বজুৰি কৰোণাই সংহাৰ চলোৱাৰ সময়তে ভাৰতত মহামাৰী ৰোধৰ বাবে ঘোষণা কৰা হৈছিল লকডাউন। 25 মাৰ্চৰ পৰা 3টা পৰ্যায়ত 17 মেলৈ ঘোষণা কৰা লকডাউন অব্যাহত আছে দেশত। ইতিমধ্যে 50 দিন অতিক্ৰম কৰিছে লকডাউনে। লকডাউনৰ ফলত গৃহবন্দী হৈ পৰিছে মানুহ, বিপৰীতে জনাঞ্চললৈ ওলাই আহিছে বন্য জন্তু। এই সময়ছোৱাত বিনন্দীয়া ৰূপ লৈছে প্ৰকৃতিয়ে। ৰাজ্যৰ ভিন্ন প্ৰান্তত প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্য বন্দী হ'ল DY365ৰ সাংবাদিকৰ কেমেৰাত। এই দৃশ্য নুমলীগড়ৰ সমীপৰ দেওপাহাৰৰ কাষৰে ন পথাৰত প্ৰকৃতিৰ বিনন্দীয়া ৰূপ বন্দী আমাৰ সাংবাদিকৰ কেমেৰাত। হয়, মই এই মুহূৰ্তত উপস্থিত আছোঁ নুমলীগড়ৰ সমীপৰ দেওপাহাৰৰ কাষত। দেখিব পোৱা গৈছে এইদৰে জনাঞ্চললৈ নামি আহিছে আৰু এক মনোৰম দৃশ্য দেখিবলৈ পোৱা গৈছে। প্ৰাণ পাই উঠিছে প্ৰকৃতিৰ ৰাণী। নিৰিবিলি পৰিৱেশৰ মাজত বহু জীৱ জন্তু পশু পক্ষীৰ মুক্ত বিচৰণ, মুক্তভাৱে প্ৰকৃতিৰ কোলাত এয়া হৰিণা পহু। বনাঞ্চলৰ পৰা ওলাই আহিল হাতীৰ জাক, মুক্তভাৱে প্ৰকৃতিৰ কোলাত ভ্ৰমি ফুৰিছে জীৱ জন্তু। চৰাই চিৰিকটিৰ মাতত মুখৰিত হৈ পৰিছে দেও পাহাৰ। এই দৃশ্য বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ দেওহাটীৰ। জনাঞ্চলত ঘূৰি ফুৰিছে সোণালী বান্দৰ। দেওহাটীৰ আৱাসিক অঞ্চলত দেখিবলৈ পোৱা গৈছে বিলুপ্তপ্ৰায় সোণালী বান্দৰ। কাকৈজানা সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাই অহা জাকটোৱে এডাল গছৰ পৰা আনডাল গছলৈ জঁপিয়াই খাদ্য সংগ্ৰহৰ অনুপম দৃশ্য বন্দী হ'ল আমাৰ সাংবাদিকৰ কেমেৰাত। অঞ্চলটোৰ ৰাইজেও যেন স্বাগতম জনালে কেইবাটাও পোৱালি থকা সোণালী বান্দৰৰ জাকটো। এইটো কাকৈজানা বনাঞ্চলৰ পৰা আহিছে খাদ্যৰ সন্ধানত। আজি মোটামুটি এসপ্তাহমানে হ'ল ইয়াতে অহা। আজি এতিয়াতো লকডাউন চলি আছে, এতিয়াতো আৰু মানে পাহাৰত পাব লগা একোৱে নাই খোৱা বস্তু। সেইকাৰণে হয়তো গাঁও অঞ্চলত কিবা পায় মানে কিবা খাদ্যৰ সন্ধান সিহঁতে ঘূৰি ফুৰে। কেইটামান আছে ইয়াত? কেইটামান মানে মোটামুটি ইয়াত 15-20টামান আছে। এয়া গহপুৰৰ দৃশ্য, ৰাজপথত গজৰাজৰ প্ৰাতঃ ভ্ৰমণ। সোমবাৰে পুৱাতে গহপুৰ নগৰৰ মাজমজিয়ালৈ এনেদৰে ওলাই আহিল এটা হাতী। 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ভোলাগুৰি অঞ্চলৰ পৰা হাতীটোক খেদি পঠিওৱাৰ চেষ্টা বনকৰ্মীৰ। আগবাঢ়ি গ'লো, ট্ৰেফিক কণ্ট্ৰল কৰিলোঁ। ট্ৰেফিক কণ্ট্ৰল কৰি তেতিয়া যিহেতু দেখিছোঁ যে মানে ডাঙৰীয়া হাতী মানে হাতীটো কোনো উৎপাত কৰা নাই, সেইটোতে আমি নিয়মীয়াকৈ তেওঁক এক্সপৰ্ট মানে পাৰ কৰাই দিলোঁ গহপুৰ নগৰীখন। এনেদৰে লকডাউনৰ সময়ছোৱাত জীৱশ্ৰেষ্ঠ গৃহবন্দী হৈ থকাৰ বিপৰীতে জনাঞ্চলৰ পৰা ওলাই আহিছে বন্য জীৱ জন্তু, চৰাই চিৰিকটিৰ কলৰৱত মুখৰ চৌদিশ। ব্যুৰো ৰিপৰ্ট, DY365।